যাব বিচাৰিছিলা তুমি যে অহাত পলম কৰিছিলা অহা পলম তুমি কৰিলা অহা বহুত পলম কৰিলা অত বৰ্ষৰ পাছত মূৰে মূৰে পৰি তোমাৰ নাই ককা মই তোমাক কাহানিও পাহৰা নাই তেন্তে অহা নাছিলে কিয় ইমান দিনে মই বুজিছো ককা তুমি হয়তো ভাবিছিলা মই দ্বাৰকা মোৰ পৰম মিত্ৰক চিনিব অস্বীকাৰ কৰি সত্য অনুমান কৰিছা তুমি কি চমৎকাৰ বিচাৰ মোৰ বন্ধুত্ব তুমি আজিও নিচিনা ককা মোৰ বন্ধুত্বৰ ওপৰত তোমাৰ অলপো ভৰসা নাই মোক ক্ষমা কৰা ককা ক্ষমা খুজি মোক কিয় লজ্জিত কৰিছা ৰাজকাৰণী কৰি যাওঁ তাতে সকলোখিনি আলোচনা মই ইয়াৰ পৰাই বুদ্ধি জানিব তোমাক সাক্ষাৎ পোৱাৰ যি অভিলাষ আছিল তোমাক দেখা পোৱাৰ লগে লগে সেই অভিলাষ নহল সেইবাবে তোমাক আৰু কষ্ট নিদিওঁ মই ইয়াৰ পৰাই যাম বুজা নাই তোমাৰ কথা ৰহস্য ককা মই যেন দৰিদ্ৰ ব্ৰাহ্মণে এনে মলিয়ন বস্তুই প্ৰৱেশ কৰি যদি তোমাৰ ৰাজ প্ৰসাদত তোমাৰ ইষ্ট কুটুম্ব জাতি বন্ধু বৰ্গই ভাবিব তোমার প্রতি খবর সন্মুখত মোক যেন তোমার সখা বুলি পরিচয় তুমি যেন লাজত নপৰিবা তুমি লাজত পৰিলে মই কিদৰে সহ্য কৰিম কথা মই কিদৰে সহ্য কৰিম তুমি কিন্তু আগৰ দৰে বৰ সৰহে আছাও তুমি কেনেকৈ ভাবিলা তোমাৰ আগমনত মোৰ মানহানি হ'ব বুলি বৰঞ্চ তোমাৰ চৰণ স্পৰ্শত মোৰ ৰাজ প্ৰাণৰ তোমাৰ আগমনে মোৰ মান পানীৰ কথা শুনে বন্ধুত্বৰ বাহ্যিক আবৰণৰ প্ৰশ্ন ভাৱ ৰাণীলা ৰাজকাৰণীলৈ যাওঁ কিন্তু জানানে তোমাৰ স্বাগতৰ বাবে গৈ আছে ৰাজকাৰণীৰ সকলো বাসিন্দা কিন্তু মই তোমাৰ আৰু কোনো কথাই শুনিব নিবিচাৰোঁ ব'লা কথা ৰাজকাৰণীলৈ যাওঁ